গোল কি? গোল কিয় লাগে? গোল কিয় লিখিব লাগে? লিখিত গোল আৰু অলিখিত গোলৰ মাজত ডিফাৰেঞ্চ কি? গোল ছেট কৰে কেনেকৈ? আমাৰ পটেনচিয়েল আছে, ড্ৰিম আছে, সাহস, ধৈৰ্য, আত্মবিশ্বাস, হাৰ্ডৱৰ্ক, ডেডিকেশ্যন সকলো আছে। নাই মাথো এটাই বস্তু, আৰু সেইটোৰ বাবে আমি জীৱনত সফল হ'ব পৰা নাই। আৰু সেইটো হ'ল গোল, লক্ষ্য। আমি গোল ছেট কৰিব নাজানো। এবাৰ ভাবকচোন, পাহাৰ বগাবলৈ কি লাগিব? বল, শক্তি, সাহস, ধৈৰ্য, উৎসাহ, উদ্দীপনা কি লাগিব? নে অন্য কিবা বস্তু? আপোনাৰ মনলৈ হয়তো বহুতো উত্তৰ আহিছে, কিন্তু মই ক'ম, পাহাৰ বগাবলৈ প্ৰথমে লাগিব পাহাৰটো। যদি পাহাৰটোৱেই নাথাকে, তেন্তে ক'ত বগাব? এখন ঠিকনাবিহীন চিঠি যাব ক'লৈ? এখন শ্বিপত যদি ডাইৰেকশ্যন মিটাৰটোৱেই নাথাকে, সেই জাহাজখন সাগৰৰ পানীৰ মাজতেই ঘূৰি ফুৰিব। প্ৰপাৰ ইমেইল এড্ৰেছ নাথাকিলে মেইলটো বাউন্স মাৰি দিব। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু গোল ফ'কাছ। আজিৰ টপিকটো হ'ল গোল ছেটিঙৰ ওপৰত। ভিডিঅ'টো শেষলৈকে চাব। এই ভিডিঅ'টোৱে আপোনাৰ মগজুত আলোড়ন কৰি তুলিব। আজি আপুনি গম পাব আমাৰ ডাঙৰ ভুলটো ক'ত হৈ আছে। আৰু পৰিতাপৰ কথা এইটো যে এই বিষয়টো কোনো স্কুল বা কলেজত শিকোৱা নহয়। তাতোতকৈ দুখৰ বিষয়, আপুনি মই এই সকলোবোৰ জানো। গোল ছেটিং আপুনি হাজাৰবাৰ শুনিছে, কিন্তু তাৰ ওপৰত ধ্যান দিয়া নাই। 1979ত হাৱাৰ্ড ইউনিভাৰ্চিটিৰ MBA কৰা ষ্টুডেণ্টৰ ওপৰত এটা ছাৰ্ভে কৰা হ'ল। কিমান মানুহে গোল ছেট কৰে? 84% মানুহে গোলেই ছেট নকৰে। 13% নিজৰ মনৰ ভিতৰতে লিখে, কাগজত নহয়। মাত্ৰ 3% মানুহে কাগজত নিজৰ গোল লিখে। 10 বছৰৰ পিছত 1989ত সেই MBA কৰা ষ্টুডেণ্টসকলৰ পৰা এটা আচৰিত ধৰণৰ ৰিজাল্ট পোৱা গ'ল। 13% মানুহ যিসকলে মনৰ ভিতৰতে গোল ছেট কৰিছিল, তেওঁলোকে দুগুণ ইনকাম কৰি আছিল সেই 84% মানুহতকৈ যিসকলে কোনো গোল ছেট কৰা নাছিল। কিন্তু তাতোতকৈ আশ্চৰ্যকৰ কথাটো হ'ল, যি 3% মানুহে লিখিতভাৱে কাগজত গোল ছেট কৰিছিল, তেওঁলোকে সকলোতকৈ বেছি টকা উপাৰ্জন কৰিছিল বাকী 97% মানুহত। এই মানুহজনক চিনি পাইছেনে? হলিউডৰ ফেমাছ কমেডিয়ান এক্টৰ জিম কেৰী। তেওঁ চন 1985ত নিজৰ নামত এখন চেক লিখিলে। এমাউণ্ট আছিল $10 মিলিয়ন। তেওঁ থিৰাং কৰিলে যে 10 বছৰৰ পিছত তেওঁ এক্টিঙৰ বাবদ $1 কোটি চাৰ্জ কৰিব এখন ছবিত এক্টিং কৰিবৰ বাবে, আৰু সেই চেকখন নিজৰ পকেটত ভৰাই লৈ ফুৰিছে। আপুনি হয়তো এইটো কোইনচিডেন্স বুলি ক'ব, কিন্তু 10 বছৰৰ পিছত 1995ত নৱেম্বৰ মাহত এখন ছবিত তেওঁক চুক্তিবদ্ধ কৰা হ'ল $1 কোটি। ছবিখনৰ নাম আছিল ডাম্ব এণ্ড ডাম্বাৰ। যিটো এমাউণ্ট তেওঁ নিজৰ বাবে ধাৰ্য কৰিছিল, 10 বছৰৰ পাছত কঠোৰ পৰিশ্ৰমৰ দ্বাৰা তেওঁ সেই মনে বিচৰা এমাউণ্টটো পাবলৈ সক্ষম হৈছিল। চন 1970 ব্ৰুচ লিয়ে মাই চিক্ৰেট নামেৰে নিজকে এখন চিঠি লিখিল। 1980 চনৰ ভিতৰত, অৰ্থাৎ 10 বছৰৰ পাছত মই হলিউডৰ সকলোতকৈ ডাঙৰ ষ্টাৰ হৈ পৰিম। আৰু সেই চিঠিখন সকলো ঠাইতে তেওঁ লগাই দিলে, ঘৰত, অফিচত। আৰু এদিন নিজৰ সপোন খেদি খেদি কঠিন পৰিশ্ৰমৰ বলত হলিউডৰ বৃহৎ তাৰকা হৈ পৰিল। গতিকে মনত ৰাখিব, আপুনি আজি যি ঠাইত আছে সেয়া যোৱা 10 বছৰৰ পৰিমাণ। আমাৰ প্ৰব্লেমটো ক'ত জানেনে? আপুনি ৰেলৱে ষ্টেচনলৈ গৈ টিকেট কাউণ্টাৰত গৈ কৈছে, মোক এটা টিকেট দিয়ক। কাউণ্টাৰৰ ব্যক্তিজনে সুধিলে, ক'লৈ যাব? আপুনি ক'লে, য'লৈকে হ'লেও দিয়ক। কাউণ্টাৰৰ ব্যক্তিজনে আপোনাক টিকেট দিব জানো? আমি 500 কিলোমিটাৰ যাত্ৰা কৰিলোঁ প্লেনিং কৰোঁ। কোনটো ষ্টেচনৰ পৰা কোনখন ট্ৰেইনৰে যাম, ক'ত থাকিম, কি পিন্ধিম, এই সকলোবোৰ আমি প্লেনিং কৰোঁ। তেন্তে জীৱনটোক লৈ প্লেনিং নকৰোঁ কিয়? আপুনি হয়তো শুনিছে যে এজন সাধাৰণ মানুহে নিজৰ সক্ষমতাৰ মাত্ৰ 10%হে ইউজ কৰে। কিন্তু পুতৌ লগা সত্যটো হ'ল, ষ্টেনফৰ্ড ইউনিভাৰ্চিটিৰ ছাৰ্ভেৰ মতে এজন সাধাৰণ মানুহে নিজৰ মানসিক ক্ষমতাৰ কেৱল মাত্ৰ 2%হে ইউজ কৰে। বাকী থকা ক্ষমতাখিনি ৰিজাৰ্ভ থাকে। হয়তো কেতিয়াবা ডাঙৰ মহৎ কাৰ্যৰ বাবে সেই ক্ষমতাখিনি ৰাহি কৰি ৰাখে। কথাটো ঠিক এনেধৰণৰ যে মা-দেউতাই থৈ যোৱা 10 কোটি উত্তৰাধিকাৰী সূত্ৰে লাভ কৰিলে, কিন্তু আমি তাৰে মাত্ৰ 10,000 টকাহে ইউজ কৰিবলৈ সক্ষম। বাকীখিনি টকা বেংকৰ একাউণ্টত শোভাবৰ্ধন কৰিবলৈ ৰাখি থওঁ, নহয় জানো? আমি আমাৰ পটেনচিয়েলৰ লগত এনেকুৱাই কৰোঁ, মাত্ৰ 2%হে আমি ইউজ কৰিব পাৰোঁ।
গোল সেট কৰক স্মাৰ্টলি। স্মাৰ্ট অৰ্থাৎ S for specific, M for measurable, A for achievable, R for relevant, T for time bound. Specific প্লেনিং কৰক। আপুনি জানিব লাগিব আপুনি কলৈ যাব, আপুনি কি বিচাৰে জীৱনৰ পৰা, কিয় জীয়াই আছে, আপোনাৰ উদ্দেশ্য কি। এখন ক্লিয়াৰ পিকচাৰ ৰেডি কৰক। ধুঁৱলি কুঁৱলী ছবি নহয়, স্পষ্ট ফটফটীয়া। কাগজ কলম লৈ এখন ৰোড মেপ তৈয়াৰ কৰক। ফাৰ্ষ্ট ডিচাইড কৰক আপোনাক কি লাগে। ছেকেণ্ড, এই গোলটোৰ বাবে মূল্য পৰিশোধ কৰিবলৈ সাজু হওক। আপুনি হয়তো কেতিয়াবা অনুভৱ কৰিছে আপুনি ফৰ্চুনাৰ কাৰখন ভাল পায়, সেই কাৰখন আপোনাৰ ড্ৰিম কাৰ। আপুনি ৰাস্তাত যেনি তেনি এই ফৰ্চুনাৰ কাৰখনেই দেখা পাওক, যোনফালেই চাই সেইফালেই আপুনি সেই কাৰখনেই দেখা পাওক। গোল যেতিয়া ইমোশ্যনেল হয়, প্ৰকৃতিয়েও আপোনাক সেইটোৱেই দেখুৱাওক। অৰ্জুনৰ দৰে হওক, কেৱল নিৰ্দিষ্ট লক্ষ্যত নজৰ দিয়ক, ডাল পাত বা আকাশত চকু নহয়। M measurable হিচাপ নিকাচ, একাউণ্টেবল। আপুনি যদি আপোনাৰ সপোন জখিব নোৱাৰে তেন্তে উন্নতিও কৰিব নোৱাৰে। স্কুল কলেজত প্ৰতিটো ছাবজেক্টত মাৰ্কছ দিয়া হয়, কোনটো বিষয়ত ষ্টুডেণ্টজন ভাল যাতে আৰু ইম্প্ৰুভমেণ্ট কৰি বেটাৰ হ'ব পাৰে। স্মাৰ্টৰ A achievable লক্ষ্য এনেকুৱা ছেট কৰক যিটো বাস্তৱ ৰিয়েলিষ্টিক, এচিভ কৰিব পৰা। অবান্তৰ সপোন নেদেখিব। আকাশত চাং পতাৰ দৰে নহয়, চন্দ্ৰত ঘৰ সাজিম, মংগল গ্ৰহত মাটি কিনিম। গোল সদায় বাস্তৱত ৰূপায়িত কৰিব পৰা ধৰণে ছেট কৰক। R for relevant যিটো গোল ছেট কৰিছে কিয় ছেট কৰিছে, হোৱাইটো যদি ক্লিয়াৰ নহয় তেন্তে গোল ছেট কৰি লাভ নাই। ধৰি লওক আপোনাক যদি কোৱা হয় আপোনাৰ কাষৰ ৱালখন ভাঙি পেলাওক, আপুনি ক'ব কিয়। কিন্তু যদি কোৱা হয় এই ৱালখনৰ সিটো পাৰে 1 কোটি টকা আছে, তেতিয়া আপুনি যেনেকৈ হ'লেও সেই ৱালখন ভাঙি পেলাওক। গতিকে হোৱাইটো জানিব লাগিব। লাষ্ট হ'ল স্মাৰ্টৰ T টাইম বাউণ্ড। আপোনাৰ লক্ষ্যত যদি ডেট নাই তেন্তে এইটো এটা মাত্ৰ ৰঙীন সপোন। যদি আপোনাৰ ড্ৰিম আছে তাত এটা তাৰিখ দিয়ক, কেতিয়াকৈ সেই সপোন আপুনি পূৰণ কৰিব। যেনেদৰে এজন ষ্টুডেণ্টে এটা ক্লাছ কিমান দিনৰ ভিতৰত পাছ কৰিব, নিশ্চয় 1 বছৰৰ ভিতৰত, 2 বছৰ বা যেতিয়া হয় হ'ব। তেনেদৰে হ'লে হ'ব জানো? নিশ্চয় নহয়। যি গোল ছেট কৰিছে সেইটো পূৰণ কৰিবলৈ সময় নিৰ্ধাৰণ কৰক। 6 মাহ, বছৰ, 2 বছৰ, 5 বছৰ নিৰ্দিষ্ট কৰক সময়। সময়ৰে সপোন বান্ধি পেলাওক। আশা কৰিছোঁ গোল ছেটিঙৰ এই ভিডিঅ'টোৱে আপোনাক উপকৃত কৰিব। যদি বুজিবলৈ ক'ৰবাত অসুবিধা পাইছে কমেণ্ট কৰি জনাব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাবৰ বাবে। লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আন কোনোবা এজনো উপকৃত হ'ব পাৰে। কাৰণ শ্বেয়াৰিং ইজ কেয়াৰিং। শিকক, শিকাওক আৰু আগুৱাই যাওক। ধন্যবাদ।